গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো সদায় লৈ অহাৰ দৰে। আজি ফেব্ৰুৱাৰী মাহৰ 24 তাৰিখ সোমবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটো কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1426 ভাস্কৰাধ্য আৰু 1941 শব্দাব্দৰ ফেব্ৰুৱাৰী মাহৰ 24 তাৰিখ সোমবাৰ। তিথি শুক্লা প্ৰতিপদ হয় নক্ষত্ৰ শতভিষা নক্ষত্ৰ। জন্মৰাশি কুম্ভ ৰাশি জন্মৰাশি। আজি সূৰ্য উদয় হ'ব 5:53 আৰু সূৰ্য অস্ত যাব 5:22। তেতিয়াহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ যিকোনো কামত ভাবি চিন্তি আগভাগ লওক। বাহ্যিক ফল লাভত বাধা দেখিবলৈ পোৱা যায়। ঘৰুৱা সিদ্ধান্ত লওঁতে গুৰুজনাৰ লগত ভালদৰে আলোচনা কৰিহে তাৰপিছত ঘৰুৱা সিদ্ধান্ত ল'ব। বিদ্যাত সিমান নিৰাশ দেখিবলৈ পোৱা নাযায়। শিক্ষাগুৰুসকলৰ সামান্য চিন্তা হৈ আজি থাকিব পাৰে। নিবনুৱাসকলৰ আশাৰ বতৰা লৈ অহা দেখিবলৈ পোৱা যায় আজিৰ দিনটোত। পিতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চিন্তা কৰিব আৰু চাকৰিয়ালসকলৰ আজিৰ পদোন্নতিৰ আশা দেখিবলৈ পোৱা যায়। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি হ'ব পাৰে বা শত্ৰুৱে আজি আপোনাক ক্ষতি কৰিব পাৰে। নতুনকৈ কিবা বস্তু ক্ৰয় কৰিব বা যান বাহন বা মাটি বাৰী ক্ৰয় কৰিবলৈ হ'লে 2 এজনৰ ভালকৈ পৰামৰ্শ ল'বলৈ একেবাৰে নাপাহৰিব। ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল চুবুৰীয়াৰ লগতো দিনটো সুন্দৰভাৱে আলোচনা কৰি চলিবলৈ চেষ্টা কৰিব। লগে লগে যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও আজিৰ দিনটো খুব সুন্দৰভাৱে পাৰ হ'ব। ইয়াৰ পিছতে আহিছোঁ আমি বৃষৰাশিলৈ। বৃষৰাশিৰ বন্ধু বান্ধৱীসকলৰ অন্তৰংগ বন্ধুবৰ্গৰ লগত আনন্দ দেখিবলৈ আজি পোৱা যায়। অধিক কৰ্মব্যস্ততা বৃদ্ধি হ'ব পাৰে, তাৰ প্ৰতি অকণমান নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিব। প্ৰেম প্ৰীতিত খুব বেয়া বুলি ক'ব পৰা নাযায়। অৰ্থলাভত উপকৃত হ'ব আজি আপোনালোক। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজিৰ দিনটোৰ শুভ বুলি ক'ব পৰা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ত বিনিয়োগ কৰিব বিচাৰিলে আজি বিনিয়োগ কৰিব পাৰে। নিবনুৱাসকলৰ কাৰণে আজি অলপ সংঘৰ্ষ বেছি কৰিবলগীয়া হ'ব পাৰে। মাতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। বিবাহ প্ৰাৰ্থী বিবাহৰ ভাল যুগ নামি অহা দেখিবলৈ পোৱা যায়। পতি পত্নীৰ স্বাস্থ্যৰ সামান্য দুৰ্বল আজি দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰত দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। পোহনীয়া জীৱ জন্তুৰ আজি আপোনালোকৰ ঘৰত হানি হ'ব পাৰে। মনত দৃঢ়তা ৰাখিলেও আজি সকলো কাম কৰি আপোনালোকে সম্পূৰ্ণ কৰিব নোৱাৰিব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক ক্ষেত্ৰত বেয়া দেখিবলৈ পোৱা নাযায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো শুভ বুলি ক'ব পৰা যায়। সাধাৰণ খৰচ পাতি বৃদ্ধি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। বিদ্যাত সাধাৰণ উন্নতি দেখিবলৈ পোৱা যাব। যোগ্যতাৰ পুৰস্কাৰ আজি আপোনালোকে পাবলৈ সক্ষম হ'ব। প্ৰেম প্ৰীতিত দিনটোৰ শুভ বুলি ক'ব পৰা যায়। সামাজিক ক্ষেত্ৰত সুনাম অৰ্জন কৰিবলৈ আজি আপোনালোক উপকৃত হ'ব। ঘৰুৱা পৰিৱেশত পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। সন্তানক লৈ আজি আনন্দিত অনুভৱ কৰা দেখিবলৈ পোৱা যায়। পতি পত্নীৰ স্বাস্থ্যৰ আগতকৈ উন্নতি দেখিবলৈ পোৱা যাব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ শুভ বুলি ক'ব পৰা যায়। লগে লগে পদোন্নতিৰ আশা কৰিব পৰা যায়। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ বিশেষ বেয়া বুলি ক'ব পৰা নাযায়। ইয়াৰ পিছত আহিছোঁ আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত নিজৰ দায়িত্বৰ সম্পৰ্কে সচেতন হোৱাটো আজি আপোনালোকৰ দৰকাৰ। খৰচ বৃদ্ধি হ'ব পাৰে যদিও আৰ্থিক ক্ষেত্ৰতো উন্নতি যথেষ্ট দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। দাম্পত্যত মোটামুটি খৰচ হ'ব পাৰে আজি আপোনালোকৰ। উদ্যমী ব্যক্তিসকলে আজি অলপ নিজেই সচেতন হোৱাটো দৰকাৰ। বিবাহ প্ৰাৰ্থী বিবাহৰ ভাল যুগ নামি অহা দেখিবলৈ পোৱা যায়। নতুনকৈ যদি কিবা বস্তু ক্ৰয় কৰিবলগীয়া হয় ঘৰৰ বয়োজ্যেষ্ঠৰ লগত আলোচনা কৰিহে তাৰপিছত ক্ৰয় কৰিব। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ অগ্ৰগতি দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। শত্ৰুৰ পৰাক্ৰম আজি বৃদ্ধি হ'ব পাৰে। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি হ'লেও আজি আপোনাক শত্ৰুৱে একো পক্ষে ক্ষতি কৰিব নোৱাৰিব। কৰ্মক্ষেত্ৰতো কিছু পৰিমাণে আজি আপোনালোকৰ সমস্যা বৃদ্ধি হোৱা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ নতুন আশাৰে আনৰ লগত কথা পাতি সুখ অনুভৱ কৰিব আজি আপোনালোকে।
দিনটোত ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰৰ লগত জড়িত লোকসকলে লেনদেন কৰোঁতে অলপ সাৱধানতা অৱলম্বন কৰিব। আৰ্থিক দিশত ধনহানি হোৱাৰ যোগ দেখিবলৈ আজি আপোনালোকক পোৱা যায়। নিবনুৱাসকলে সংঘৰ্ষ কৰিব লাগিব, ভাল যোগাযোগৰ সম্ভাৱনা আছে যদিও আপোনালোকে সেই আশাৰ ওচৰ চাপি যাব লাগিব। ঘৰত পুৰণি বন্ধুবৰ্গৰ আগমন দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰত কথা কওঁতে আজি অলপ সংযত হ'ব লাগিব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ ভবামতে সিদ্ধি হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঐশ্বৰ চুবুৰীয়াৰ লগতো দিনটোৰ আনন্দময় হিচাপে পাৰ হ'ব। দূৰ ভ্ৰমণৰ যোগ দেখিবলৈ আজি আপোনালোকক পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে আজি আপোনালোকে পাৰ কৰিব পাৰিব। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ মজলীয়াভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। হঠাৎ কাৰোবাৰ লগত মত বিৰোধ হ'ব পাৰে, সেইকাৰণে অলপ সাৱধানতা অৱলম্বন কৰিব। বিদ্যাত মধ্যম দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ভ্ৰমণৰ ক্ষেত্ৰত আৰ্থিক হানি হ'ব পাৰে, তাৰ প্ৰতি অকণমান লক্ষ্য ৰাখিব। আলহীৰ আগমন হ'ব পাৰে আৰু সেই আলহীৰ আগমনৰ পৰা কৰ্মক্ষেত্ৰত একো আজি আপোনালোকৰ প্ৰভাৱ নপৰে। পিতৃ মাতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব, কিন্তু পতি পত্নীৰ স্বাস্থ্যৰ আগতকৈ উন্নতি দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব আৰু আজি আপোনালোকৰ আগ্ৰহ যথেষ্ট বৃদ্ধি হ'ব। নাটকৰ লগত জড়িত লোকসকলৰ ধাউতি বৃদ্ধি হ'ব। নতুনকৈ যান বাহন বা মাটি বাৰী ক্ৰয় কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰে। বিবাহ প্ৰাৰ্থীৰ বিবাহৰ ভাল যুগ নামি অহা আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ পৰাপক্ষত কাকো কঠোৰ বাক্য ব্যৱহাৰ নকৰিলে আজি আপোনালোকৰ দিনটোৰ সফলতা অৰ্জন কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। যাত্ৰাত আজি বাধাপ্ৰাপ্ত হ'বলগীয়া হ'ব পাৰে। নিবনুৱাসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। আৰ্থিক ক্ষেত্ৰতো যথেষ্ট উন্নতি বৃদ্ধি আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। চাকৰিয়ালসকলৰ আজিৰ দিনটোৰ শুভ বুলি ক'ব পৰা যায়। ঘৰত কাৰোবাৰ বিবাহৰ কথাও আজি আপোনালোকে আলোচনা কৰি চাব পাৰে। ঠিকা কৰা লোকসকলে অলপ সাৱধানতা অৱলম্বন কৰিব। প্ৰশাসনিক বিষয়াসকলৰ আজিৰ দিনটোৰ খুব শুভ হিচাপে পাৰ হ'ব যদিও আজি আপোনালোকৰ পদোন্নতিৰো কিছু পৰিমাণে আশা কৰিব পৰা যায়। ইয়াৰ পিছতে আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলক ওলোটাভাৱে আজি আপোনাক আমনি দিব পাৰে আপোনাৰ আত্মীয় বা আপোনাৰ বন্ধু বান্ধৱীসকলে। ঘাত দেখিবলৈ পোৱা যাব পাৰে বা বাধাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। আনৰ কথাত বেছি প্ৰাধান্য নিদিয়ে আজি আপোনালোকৰ কাৰণে বেছি ভাল হ'ব। বিদ্যাত শুভ বুলি ক'ব পৰা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটোৰ আগ্ৰহ বেছিকৈ বৃদ্ধি হোৱা দেখিবলৈ পোৱা যাব। দাম্পত্যত আজিৰ দিনটোৰ বিৰোধ দেখিবলৈ পোৱা যায়, কিন্তু বিবাহ প্ৰাৰ্থীৰ কাৰণে ৰৈ থকা লোকসকলৰ কাৰণে আজিৰ যদি বিবাহৰ কাৰণে আগভাগ লৈ খুব শুভ হিচাপে পাৰ হ'ব। মাতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিব, পতি পত্নীৰ স্বাস্থ্যৰো সামান্য দুৰ্বল হৈ পৰিব পাৰে। ধৰ্মীয় অনুষ্ঠানত যথেষ্ট নিষ্ঠা বৃদ্ধি হ'ব আৰু যাত্ৰাত সামান্য বাধা দেখিবলৈ আজি আপোনালোকক পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ অকাৰণ বা কাৰণতেই হওক কাৰোবাৰ লগত মত বিৰোধ দেখিবলৈ পোৱা যাব পাৰে। লেনদেন কৰোঁতে আজি অলপ সাৱধানতা অৱলম্বন কৰিলে আজি আপোনালোকৰ খুব ভাল হ'ব। আজি আপোনালোকৰ শৰীৰ ভালেই বুলি ক'ব পৰা যায়। ঘৰুৱা দিশত আজি আপোনালোকৰ দুঃচিন্তা ইমান দেখিবলৈ পোৱা নাযায় যদিও ভাই ভনীৰ লগত সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হ'বলগীয়া হ'ব পাৰে। নিবনুৱাসকলৰ কাৰণে আশাৰ বতৰা লৈ অহা দেখিবলৈ পোৱা যায়। মাটি বাৰীৰ ক্ষেত্ৰত আজি সামান্য বিবাদ সৃষ্টি হ'ব পাৰে। চুবুৰীয়াৰ লগতো সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হোৱা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো খুবেই ভাল বুলি ক'ব পৰা যায়। নাটকৰ লগত জড়িত লোকসকলৰ আজিৰ ধাউতি বৃদ্ধি হ'ব আৰু দাম্পত্য জীৱনত আজিৰ দিনটোৰ সুখ শান্তিৰ মাজেৰে আপোনালোকে পাৰ কৰিব পাৰিব। ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল, ৰৈ থকা ধন আজি আপোনালোকে আদায় কৰিবলৈ সক্ষম হ'ব, কিন্তু টকা ধাৰলৈ দিওঁতে অলপ সাৱধানতা অৱলম্বন কৰিব লাগিব। ইয়াৰ পিছতে আহিছোঁ আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দিনটোত অলপ সাৱধানে চলিবলৈ চেষ্টা কৰিব। নতুন কোনো যোগাযোগত উৎসাহিত হোৱা আজি আপোনালোকক দেখিবলৈ পোৱা যাব পাৰে। শৰীৰত পুৰণি বেমাৰে আমনি কৰিব পাৰে আজি আপোনালোকক। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি অলপ সাৱধানতা অৱলম্বন কৰিব, লগে লগে শত্ৰুৰ পৰাক্ৰমো আজি আপোনালোকৰ বৃদ্ধি হ'ব পাৰে। চাকৰিয়ালসকলৰ পদোন্নতিৰ আশা কৰিব পৰা যায় আৰু নতুনকৈ যদি কিবা বস্তু ক্ৰয় কৰিবলৈ হয় বা নতুনকৈ যদি আপোনালোকে যান বাহন বা মাটি বাৰী ক্ৰয় কৰিবলগীয়া
বা কৰিবলৈ বিচাৰিছে তেতিয়াহ'লে আপোনালোকে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰে। কাৰ্যকৰী পৰিকল্পনা আজি আপোনালোকৰ সুন্দৰভাৱে সিদ্ধি হোৱা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। কৰ্মক্ষেত্ৰত নতুন সুযোগ আজি আপোনালোকে পাব পাৰে। ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল, ঠিকা কৰা লোকসকলে পাৰে যদি অলপ সাৱধানতা অৱলম্বন কৰিলে বেছি ভাল হ'ব। ইয়াৰ পিছত আহিছোঁ আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দিনটোৰ মধ্যমভাৱে উন্নতি দেখিবলৈ পোৱা যায়। দুই যোগাযোগত বাধাপ্ৰাপ্ত দেখিবলৈ পোৱা যায়। পেটৰ অশান্তিত আজি আপোনালোক ভুগিবলগীয়া হ'ব পাৰে। সেইকাৰণে খাদ্য খাওঁতে অলপ আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰিব। বিদ্যাত নিৰাশ নহ'ব আজি আপোনালোকে। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আনৰ পৰা টকা ধাৰ ল'বলগীয়া হ'ব পাৰে বা ঋণত পৰিবলগীয়া হ'ব পাৰে। প্ৰেমত সামান্য মতানৈক্য দেখিবলৈ আজি আপোনালোকক পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত দিনটো সুন্দৰভাৱে অতিবাহিত হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনতো সুশান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। চাকৰিয়ালসকলৰ ব্যস্ততা আজি বৃদ্ধি হ'ব। আনক সহায় কৰি আজি নিজেই সন্তুষ্ট লাভ কৰা আজি আপোনালোকক দেখিবলৈ পোৱা যায়। নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো অলপ সংঘৰ্ষ বেছিকৈ কৰিবলগীয়া হ'ব পাৰে। ইয়াৰ পিছতে আজি আপোনালোকৰ মনটো সামান্য আশাবাদী দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক দিশত আয়ৰ পৰিমাণ আজি বৃদ্ধি হ'ব। কৰ্মক্ষেত্ৰত সৰু সুৰা বাধাৰ মাজেৰে অগ্ৰসৰ হ'ব লাগিব আজি আপোনালোক। বিদ্যাত মধ্যম দেখিবলৈ পোৱা যায়। প্ৰেমত আজি শুভ হিচাপে পাৰ হ'ব। শিক্ষাগুৰুসকলৰ আজিৰ দিনটোৰ সামান্য চিন্তা হৈ থাকিব পাৰে। নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ খুবেই উপকৃত হ'ব পাৰিব আপোনালোক। নতুনকৈ মাটি বাৰী ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে আজি ক্ৰয় কৰিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰতো দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। ওচৰ চুবুৰীয়াৰ লগত সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হ'বলগীয়া হ'ব পাৰে। ধৰ্মীয় অনুষ্ঠানত যথেষ্ট নিষ্ঠা বৃদ্ধি হ'ব। সন্তানৰ পৰা ঘৰখনত আনন্দিত পৰিৱেশ এটা অনুভৱ কৰিব পাৰিব আজি আপোনালোকে। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা যথেষ্ট বৃদ্ধি হ'ব আৰু নাটকৰ লগত জড়িত লোকসকলৰ আজিৰ ধাউতি বৃদ্ধি হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতেই বন্ধু বান্ধৱীসকল, আজি আপোনালোকে যিকোনো কামত অগ্ৰসৰ হ'লে সফলতা অৰ্জন কৰিব পাৰিব যদিও সৰু সুৰা সমস্যা থাকি যাব পাৰে। হয় বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফল শিতানটো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ ৰাতিপুৱা 3 বজাত আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ বন্ধু বান্ধৱীসকল।